কোভিড সৃষ্টি পরিস্থিতিয়ে হলনি কৰিছে বহুতৰ জীৱন আৰু জীৱিকা গুলাঘাট নগৰৰ এজন শিক্ষিত যুৱক সৈয়দ বদ্রুল আসাদিও বাছি লৈছে জীৱিকাৰ বিকল্প পথ আইনৰ শিক্ষা শেষ কৰি বদ্রুলে ঘৰতে গঢ়ি তুলিলে মৰাপাটৰ পৰা বেগ প্ৰস্তুত কৰা এটা ক্ষুদ্ৰ উদ্যোগ মাত্ৰ এটা বছৰতে বদ্রুলৰ মৰাপাটৰ বেগে গ্ৰাহকৰ আদৰ লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতৰ প্ৰতিখন মেট্ৰোপলিটান চিটিত বদ্রুলৰ বেগৰ আদৰ আছে আৰু ইফালে সুদূৰ আমেৰিকালৈ বদ্রুলে প্ৰেৰণ কৰিছে বিভিন্ন মানদণ্ডৰ মৰাপাটৰ বেগ অধিক জনাব এই সন্দৰ্ভত আমাৰ গোলাঘাটৰ সাংবাদিক সমীৰণ দিগন্তই হয় কোভিড মহামাৰীয়ে যিদৰে বহুতৰ জীৱনলৈ এক বিভীষিকা নমাই আনিলে ঠিক সেইদৰে বহুতৰে জীৱনলৈ অন্য এক পৰিৱৰ্তন লৈ আহিলে কোভিড মহামাৰীৰ সময়তে ঘৰত থকা যিসকল উদ্যমী যুৱক বা যুৱতী তেখেতসকলে নিজেই কিবা এটা কৰি খোৱাৰ এক সংকল্প গ্ৰহণ কৰি এতিয়া বৰ্তমান এক সচ্ছল জীৱন তেওঁলোকে যাপন কৰিছে তাৰ এজন অন্যতম হ'ল গোলাঘাট নগৰৰ বাসিন্দা আমাৰ লগত আছে বদ্রুল আসাদ সৈয়দ বদ্রুল আসাদ বদ্রুল আসাদে এই লকডাউনৰ সময়তে তেখেতে ঘৰতে এটা ক্ষুদ্ৰ মৰাপাটৰ বেগ বনোৱা উদ্যোগ ইতিমধ্যে গঢ়ি তুলিলে মই প্ৰথমে কেমেৰা পাৰ্চন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ যে মৰাপাটৰ বেগ বনোৱা এই উদ্যোগটো তেওঁ 2020 চনৰ নৱেম্বৰ মাহত যিহেতু লকডাউন প্ৰায় খুলিছিল আৰু লকডাউনৰ সময়তে তেওঁ মনত এই বেগ বনোৱাৰ পৰিকল্পনাটো তেওঁ ইণ্টাৰনেটত যেতিয়া চাইছিলে তেতিয়া তেওঁ মনলৈ আহিছিল আৰু ল সম্পূৰ্ণ কৰিয়ে আইন যি তেওঁ অধ্যয়ন কৰিছিলে আইন বিভাগত যি অধ্যয়ন কৰিছিলে সেই তেওঁ অধ্যয়ন সমাপ্ত কৰিয়ে ইতিমধ্যে এই বেগ বনোৱা ক্ষুদ্ৰ উদ্যোগটো ঘৰতে তেওঁ গঢ়ি তুলিলে আৰু তাৰপিছত এতিয়া তেওঁ এক সফল এই বেগ উদ্যোগৰ জৰিয়তে সফল জীৱন যাপন কৰিছে বুলি ক'ব লাগিব কাৰণ বৰ্তমান ব্যাপক চাহিদা লাভ কৰিছে বদ্রুলৰ এই যি বেগ উদ্যোগ এই বেগসমূহে অসমৰ বাহিৰত ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত মেট্ৰ'পলিটান চিটিসমূহতো যথেষ্ট সমাদৰ লাভ কৰিছে আৰু সমান্তৰালভাৱে ভাৰতৰ বাহিৰলৈ ইতিমধ্যে তেওঁৰ এই বেগ ইতিমধ্যে ৰপ্তানি কৰিবৰ কাৰণে তেওঁ সম্পূৰ্ণৰূপে সাজু হৈছে ইউ এছ এলৈ তেওঁৰ বেগ ইতিমধ্যে ৰপ্তানি হ'ব তাৰ কাৰণে সকলোখিনি ব্যৱস্থা ইতিমধ্যে বদ্রুলে কৰিছে আৰু আমি দেখিছোঁ যে বদ্রুলৰ লগতে দুজন তেওঁৰ সহযোগী আছে এই সহযোগী দুজনে দিনটো তেওঁলোকে এই বেগৰ যিটো উদ্যোগ আছে এই উদ্যোগ তেওঁলোকে কাম কৰে আমাৰ লগত বদ্রুল আছে মই বদ্রুলৰ ওচৰলৈ আহিম অকণমান মই প্ৰথমতে তোমাক মই আমাৰ তৰফৰ পৰা তোমাক আমি শুভেচ্ছা জনাইছোঁ তুমি এটা ইমান সুন্দৰ এটা উদ্যোগ তুমি ঘৰতে গঢ়ি তুলিছা আৰু অসমৰ লগতে অসমৰ বাহিৰলৈ তোমাৰ এইসমূহ বেগ ইতিমধ্যে ৰপ্তানি হৈছে আৰু শেহতীয়াভাৱে তুমি ইতিমধ্যে জনাইছা যে ইউ এছ এলৈ তোমাৰ বেগ ইতিমধ্যে বুকিং কৰা হৈছে তোমাৰ কেনেকৈ মনলৈ আহিলে যে তুমি এটা এনেধৰণৰ মৰাপাটৰ বেগ ঘৰত তুমি তৈয়াৰ কৰিবা আৰু সেইখিনি তুমি এটা ভাল মাৰ্কেটিং তুমি ইতিমধ্যে পাইছা কেনেকৈ মনলৈ আহিলে দাদা যোৱা বছৰ যেতিয়া আমি মানে মোৰ যোৱা বছৰ ল' ফাইনেল দিলোঁ আপোনাৰ 2020 চনত যেতিয়া লকডাউনৰ মাজত সম্পূৰ্ণ মাজত কি কৰিম কি নকৰিম ভাবি আছিলোঁ তেতিয়া নিজৰ সৰু পৰাই এটা মন আছিলে নিজৰ কিবা এটা ব্যৱসায় কৰিম বুলি তেতিয়া এনেই আপোনাৰ নেটত চাওঁ পঢ়োঁ বিভিন্ন বিভিন্ন উদ্যোগৰ কথা জানো তেতিয়া মানে চবতকৈ সস্তাত কোনটো কাম কৰিব পাৰোঁ কাৰণ আমাৰ ওচৰত ইমান পইচাও নাই মানে সস্তাত হওক তেতিয়া মই মাথোঁ 40,000 টকা দি আৰম্ভ কৰিছিলোঁ এটা মেচিন আনিলোঁ আৰু এটা কাটিং মেচিন আনিছোঁ এই দুটা মেচিনে আমি নৱেম্বৰ মাহত অৰ্ডাৰ দি পেলাই আনিছোঁ ভবা নাছিলোঁ যে এদিন এনেকৈ আমেৰিকাত পঠাব পাৰিম কিন্তু যিহেতু সক্ষম হৈছোঁ সেই মানে সমগ্ৰ মানে হঠাতে আৰম্ভ কৰা এটা উদ্যোগ হয় হয় লকডাউনৰ মাজতে এটা মনলৈ অহা চিন্তা এটা মানে নিজেও ভবা নাছিলোঁ কাৰণ আইনৰ অধ্যয়ন কৰি সমীৰণ ধন্যবাদ জ্ঞাপন কৰিছোঁ